channel. আজি মই বনাবলৈ ওলাইছো কণী নোহোৱাকৈ কাপকেক ৰেচিপি। এই ৰেচিপিটো বনাবলৈ ইমানেই সহজ যে মোৰ বিশ্বাস আছে আপোনালোকেও মোৰ ভিডিঅটো সম্পূৰ্ণকৈ চোৱাৰ পিছত এই ৰেচিপিটো অতি সহজে বনাব পাৰিব। মোৰ ভিডিঅটো ভাল লাগিলে লাইক, কমেন্ট আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আহকচোন চাও এই ৰেচিপিটো বনাবলৈ কি কি সামগ্ৰীৰ প্ৰয়োজন। প্ৰথমতে এটা ডাঙৰ সাইজৰ বাটি লম। ইয়াত এটা দৈ দিম। আৰু ইয়াত আমি চেনি আধা কাপ দিম। চেনিখিনি আমি মিক্সিত গুড়ি কৰি লৈছো। আৰু দৈ আৰু চেনিখিনি ভালদৰে মিহলাই লওঁ। ইয়াত চেনি আৰু দৈখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত ইয়াত ডাঙৰ চামুচেৰে 3 চামুচ তেল দিম। এইখিনিও ভালদৰে একেলগে মিক্স কৰি ল'ব। এয়া চাওক তেলখিনিও ভালদৰে মিহলি হৈ যোৱাৰ পিছত ইয়াত আমি ময়দা দিম আধা কাপ। ময়দাখিনি আমি চালনীৰে অলপ অলপকৈ চালি মিহলাই থাকিম। এতিয়া এখন চামুচেৰে মই অলপ অলপকৈ চালি লম। এতিয়া এইখিনি মিক্স কৰি দিব। এয়া চাওক এইখিনি ভালদৰে মিক্স হৈ গ'ল। এতিয়া আৰু অলপ অলপকৈ আপোনালোকে ময়দাখিনি চালি ল'ব। এনেদৰে গোটেইখিনি আপোনালোকে অলপ অলপকৈ চালি ল'ব আৰু মিক্স কৰি ল'ব। এয়া চাওক ময়দাখিনি মোৰ অলপ অলপকৈ গোটেইখিনি মিক্স কৰা হৈ গ'ল। কিমান ধুনীয়া ক্ৰিমি হৈছে। আৰু ইয়াত মই এচামুচ সৰু চামুচেৰে বেকিং সোডা দিম। বেকিং সোডাখিনিও আপোনালোকে ভালদৰে মিক্স কৰি ল'ব। আৰু ইয়াত মই সোৱাদৰ বাবে অলপমান বাদাম দিম। বাদামখিনিও ভালদৰে মিক্স কৰি ল'ব। এয়া চাওক মোৰ মিশ্ৰণটো কিমান ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু কিমান ধুনীয়া ক্ৰিমি হৈছে। কেক বনাওঁতে আপোনালোকে এটা কথা মনত ৰাখিব, যাতে আপোনালোকৰ মিশ্ৰণটো এনেকুৱা ক্ৰিমি হয়, তেতিয়াহে আপোনালোকৰ কেকটো ভালদৰে ফুলিব আৰু সফ্ট হ'ব আৰু খাবলৈ বহুত টেষ্টি হ'ব। এয়া চাওক কেকটো বনাবলৈ মই এনেকুৱা কাগজৰ কফি কাপ লৈছোঁ। আৰু এই কাপ কেইটাত মই এটুপ এটুপকৈ তেল লৈছো আৰু তেলখিনি মই ভালদৰে কাপটোত ঘঁহি দিম। এনেদৰে আপোনালোকেও চাৰিওফালে ঘঁহি দিব। মই গোটেইকেইটা কাপত তেলখিনি ভালদৰে ঘঁহি লৈছোঁ আৰু ৰেডি কৰি থোৱা মিশ্ৰণখিনি মই ইয়াত আধা আধাকৈ দি দিম। ইমানো ভৰ্তি কৰি নিদিব, কাৰণ ফুলিবলৈ কেকটো অলপ জাগা লাগিব। এনেদৰে গোটেইকেইটা কাপত আধৰুৱাই দিলোঁ। গোটেইকেইটা কাপত মোৰ দিয়া হৈ গ'ল আৰু ইয়াৰ ওপৰত মই অলপ অলপ বাদাম দিম। এনেদৰে গোটেইকেইটাত দি লওঁ। এতিয়া গেছত এটা কেৰাহী গৰম হ'বলৈ দিছোঁ আৰু এনেকুৱা সৰু কাঁচৰ বাটিৰে এবাটি
নিমখ দি দিছোঁ আৰু ইয়াৰ পিছত এনেকুৱা আদাল ষ্টেণ্ড দিব আপোনালোকে যিকোনো ধৰণৰ ষ্টেণ্ড দিব পাৰে তাৰ পিছত ষ্টেণ্ডডালৰ ওপৰত মই এখন কাঁহী দি দিছোঁ আৰু এইখিনি ভালদৰে গৰম হ'বলৈ দিম ভালদৰে গৰম হোৱাৰ পিছত গেছটো একেবাৰে ল' ফ্লেমত দিম এতিয়া এই কাপকেইটা আমি সাৱধানেৰে দি ল'ম আৰু ঢাকনিখন মাৰি 30-35 মিনিটমান এইখিনি হ'বলৈ দিম আপোনালোকে 20 মিনিটৰ আগত এইটো নুখুলিব কাৰণ কেকটো ফুলিবলৈ অসুবিধা হয় এতিয়া 35 মিনিট হৈ গ'ল ঢাকনিখন মই এতিয়া গুচাই চাম এয়া চাওক কেক কেইটা ভালদৰে ফুলি আহিছে মোৰ কেইটামান কেকত বেটাৰ দিয়া কম হৈছে আৰু কেইটামান কেকত বেছি হৈছে সেইকাৰণে কেক কেইটা কম বেছিকৈ ফুলিছে এতিয়া মই এখন চুৰিৰে কেক কেইটা হৈছে নে হোৱা নাই ভালদৰে চেক কৰি চাম এয়া চাওক চুৰিখন একদম ক্লিন হৈ আহিছে তাৰ মানে কেক কেইটা বহুত ধুনীয়াকৈ হৈছে এতিয়া কেক কেইটা মই এখন বেলেগ প্লেটত কাঢ়ি ল'ম কেক কেইটা মই একেবাৰে ল' ফ্লেমত হ'বলৈ দিছিলোঁ মই কেক কেইটা এতিয়া চুৰি এখনেৰে ঘূৰাই ঘূৰাই উলিয়াই ল'ম এতিয়া মই কেকটো উলিয়াই ল'ম এয়া চাওক কেকটো ইমান ধুনীয়াকৈ ফুলি গৈছে আৰু ইমান ধুনীয়া স্পঞ্জি হৈছে নিশ্চয় আপোনালোকে দেখিছে চাওক পিছফালে বহুত ধুনীয়া হৈছে এনেদৰে গোটেইকেইটা কেক মই উলিয়াই ল'লোঁ আৰু এটা কেক মই ইয়াৰে আপোনালোকক কাটি দেখুৱাম এয়া চাওক ইমান ধুনীয়া স্পঞ্জি হৈছে ইমান ধুনীয়া কোমল হৈছে আৰু বহুত সফ্ট হৈছে আৰু খাবলৈ বহুত সোৱাদ হৈছে আপোনালোকেও ট্ৰাই কৰি চাব আজিলৈ ইমানে বাই বাই ফ্ৰেণ্ডছ